আপোনালোক আটাইকে পুনৰবাৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটা হেল্ডি লোকেল চিকেন ৰেচিপি। গতিকে আহকচোন আজি ৰেচিপিৰ ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। তাৰ বাবে মই আধা কিলো কুকুৰা মাংস লৈছোঁ। মাংসৰ চাইজকেইটা দেখিছেনে বাৰু? দেখিয়ে খাওঁ খাওঁ লাগিছে। মাংসৰ চাইজকেইটা তেনেহ'লে খায়ে ভাল লাগে। আৰু মই লগতে লৈছোঁ এটা ডাঙৰ চাইজৰ পিঁয়াজ দীঘলে দীঘলে কাটি লৈছোঁ। ডাঙৰ চামুচৰ জোখাৰে 2 চামুচ আদা নহৰু বটা, 4টা পকা জলকীয়া আৰু জোখমতে মই কেইটামান আলু কাটি লৈছোঁ। আৰু লগতে মই 2টা ডাঙৰ চাইজৰ বিলাহী এনেদৰে গেছতে পুৰি লৈছোঁ। বিলাহী টেঙা বেছি হ'লে খাবলৈ সোৱাদটো বেছিয়ে ভাল হয়। বিলাহীকেইটা বাকলি গুচাই এনেদৰে সৰু সৰুকৈ কাটি লৈছোঁ। আনফালে মই এখন কেৰাহীত পানী গৰম হ'বলৈ দিছোঁ। পানী ইয়াত অকণমান ফুটফুটকৈ উতলিছে আৰু লগতে মই এতিয়া মাংসখিনি ইয়াত দি দিছোঁ। এতিয়া মই ইয়াত কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ। লগতে এতিয়া মই ইয়াত আলুখিনিও যোগ কৰি দিছোঁ। আৰু লগতে এতিয়া পকা জলকীয়াকেইটা আৰু মই যি আদা নহৰু বাটি থৈছিলোঁ ডাঙৰ চামুচে 2 চামুচ, তাৰে এতিয়া মই আধা দি দিম আৰু আধাখিনি মই নমোৱাৰ আগে আগে দিম, সেইখিনি এতিয়া ৰাখি থৈছোঁ। এতিয়া মই ইয়াত সোৱাদ অনুসৰি নিমখ দি দিছোঁ। মই ডাঙৰ চামুচেৰে 2 চামুচ নিমখ দিছোঁ ইয়াত। আৰু লগতে মই ইয়াত অকণমান হালধি দিম। হালধিটো অপশ্যনেল হয়, আপোনালোকে হালধি ব্যৱহাৰ নকৰিবও পাৰে। মই ইয়াত অকণমান কালাৰৰ কাৰণেহে হালধিটো ব্যৱহাৰ কৰিছোঁ। এতিয়া মই মাংসখিনি ভালদৰে এবাৰ লৰাই উতল আহিবলৈ দিম। গেছটো মই মিডিয়াম ফ্লেমতে ৰাখিছোঁ। এতিয়া মই মাংসখিনি ঢাকোনখন দি উতলিবলৈ দিম। এতিয়া মই উতলি থকা মাজতে ডাঙৰ চামুচৰ জোখাৰে 2 চামুচ মিঠাতেল দি দিছোঁ, কেঁচা মিঠাতেল। আপোনালোকে মিঠাতেল ব্যৱহাৰ নকৰিবও পাৰে। মই ইয়াত সোৱাদৰ বাবেহে অকণমান মিঠাতেল ব্যৱহাৰ কৰিছোঁ। এতিয়া মোৰ মাংসখিনি সম্পূৰ্ণ 80% মান সিজি গৈছে। আলু সম্পূৰ্ণ সিজিয়ে গৈছে। মই এতিয়া আলু দুডোখৰমান ভাঙি দিছোঁ, তেতিয়া গ্ৰেভিটো অকণমান ডাঠ হ'ব, খাবলৈও ভাল হয় তেতিয়া। এতিয়া মই ইয়াত পুৰি লোৱা বিলাহী দি দিছোঁ। এইদৰে যদি আপুনিও বিলাহী পুৰি লৈ মাংসৰ আঞ্জাখনত দিয়ে নহয়, খাবলৈ খুব ভাল হয়। এতিয়া মোৰ মাংসখিনি সিজোৱা প্ৰায় 50 মিনিটমান হ'লগৈ আৰু 10 মিনিটমান মই সিজিবলৈ দিম আৰু উতলিবলৈ। মাংসখিনি যিমানেই বেছি উতলোৱা হয় নহয়, সিমানেই খাবলৈ সোৱাদটো বেছিয়ে ভাল হয়। এতিয়া মই মান ধনিয়া পাত 2 খিলা সৰু সৰুকৈ কাটি লৈছোঁ মাংস নমোৱাৰ আগতে দিবলৈ। এয়া মাংস মোৰ অলমষ্ট ৰেডি হৈ গ'ল। এতিয়া মই ইয়াত মান ধনিয়া পাত দি দিছোঁ। এতিয়া মই 1 বা 2 মিনিটৰ বাবে মাংসখিনি অকণমান ৰাখি থৈছোঁ, গেছটো একেবাৰে ল' কৰি। আৰু লগতে মই পিছত দিবলৈ থৈ দিয়া আদা নহৰু বটাখিনিও দি দিলোঁ। আপোনালোকক ভিডিঅ'ত দেখুওৱা নগ'ল। ফাইনেলি এয়া আমাৰ মাংস ৰেডি হৈ গ'ল। আপোনালোকৰ বাৰু দেখি খাওঁ খাওঁ লাগিছেনে বাৰু? কোনে ক'ব বাৰু দেখিলে এইখিনি বইল চিকেন বুলি? আপোনালোকেও এনেদৰে আজিয়ে পাকঘৰত বনাওকগৈ আৰু নহ'লে ডাউনলোড কৰি কিবাকৈ মেনেজ কৰক আৰু। আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন, খাই খুব ভাল পাব নিশ্চয়। মই ইয়াত একেবাৰে কম বস্তু ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যদি ৰেচিপিটো ভাল পাইছে ভিডিঅ'টো তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়াহে মোৰ আহিবলগীয়া নতুন ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাই থাকিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই।